Hello everyone, Mananya, and in my time episode I'm back in my YouTube channel. So আজি ভিডিওটো বহুত বেছি এক্সাইটিং হ'ব গৈ আছে আপোনালোকৰ কাৰণে নহ'লেও মোৰ কাৰণে দৰজাখন খোলা আছে বন্ধ কৰি আহো ৰ'ব কি সো মই ফাৰ্ষ্ট টাইমৰ কাৰণে এটা আনবক্সিং ভিডিও কৰিব গৈ আছো বিকজ আজি মই এটা প্ৰডাক্টৰ শ্বুট কৰিব আছে এণ্ড পাৰ্চেলটো আহিব 2 দিন হৈ গ'ল I was so very excited ভাই কিমান হেভি কি আছে ইয়াতে পাৰ্চেলটো আহিছে ডক্টৰ ৰেচিয়ছৰ পৰা মই এটা আজি ভিডিও শ্বুট কৰিব আছে সিহঁতৰ কিন্তু মই এই ভিডিওটো কৰিব খুজিছিলোঁ আনবক্সিং ভিডিওটো কৰিব খুজিছিলোঁ সেইকাৰণে মই 2 দিন মোৰ এক্সাইটমেণ্টটো এনেকৈ দবাই ৰাখিছোঁ ফাইনেলি I can unbox this আৰু চিৰিয়াছলি এতিয়া কেইটা বাজি আছে জানেনে 1:31 হৈ আছে আৰু মই ভিডিওটো সাবমিট কৰিব আছে 2টা বজাত চাও কেনেকৈ কৰিব পাৰোঁ সো এতিয়া বলক আনবক্সিং কৰোঁ এইটো কোনফালৰ পৰা কৰোঁ মই ভাবি পোৱা নাই পাকঘৰৰ পৰা চুৰি লৈ আনিছোঁ বিকজ অবভিয়াছলি মই আনবক্সিং ভিডিঅ' এনেকৈ কেমেৰা আগত নকৰোঁ চ' মোৰ এস্থেটিক নাইফ নাই তো মই পাকঘৰৰ পৰা উঠাই আনিছোঁ হেৰি কাটাইছোঁ নাই মোৰ হাত নাকাটিলেই হ'ল আপোনালোকক দেখাবৰ কাৰণে কোচত লৈ কৰিব লগা হৈছে এনেকুৱা বেয়া টাইমত কোন মানুহ আহে কলিং বেল বাজিছে লিটাৰেলি এনেকুৱা টাইমত মানুহ আহিলে মোৰ বিৰাট খং উঠে গাইজ মই একচুৱেলি খং কৰিব নালাগে বিকজ আৰু এটা পাৰ্চেল আহিছে Enquiries পৰা Let's do the unboxing of Dr. Rachel's ইমান কেইটা প্ৰডাক্ট আছে হেভি নহয় কি হ'ব কওকচোন এস্থেটিক আনবক্সিং ভিডিঅ'জ কেনেকৈ বনায় মইচোন ইমান ক্লামজি হয় ইমানটা প্ৰডাক্ট আছে মাই গড অ'কে লেটছ সি কি আছে wow Korean glass skin essence face wash then this is Korean glass skin essence ceramide complex face pack মই জীৱনত face pack use কৰি পোৱা নাই আৰু কিবা তিনিটা বটল আছে let's see yes ইয়াতে গোটেইকেইটা দেখিব একে লাগিছে কি নহয় okay Korean glass skin essence ceramide complex gel this is gel and this is cream and okay this is scrub আৰু মই এইটোৰে ভিডিও বনাব আছে বাকি প্ৰডাক্টবোৰ মোৰ পিয়াৰ হয় লাইক সবে পিয়াৰ হয় বাট মই অকল এটা প্ৰডাক্টৰ ভিডিও বনাব লাগে and they have sent me so many products thank you so much Dr. Rashel thank you so much Dr. Rashel for sending me this ইমান সাৰা products যদিকে মই ফেস মাস্ক আজিলৈকে ইউজ কৰি পোৱা নাই স্ক্ৰাব এটা ইউজ কৰোঁ এইটো মই অসমৰ বেস্ট হয় but I'm so excited to try all these products like I'm so very excited guys এটা ভিডিওটো বনাও জলদি মই পোস্ট কৰিব আছে মই জাস্ট শ্বুটটো চেছ কৰিলো and প্ৰডাক্টটো হসাকে ভালে লাগিছে ইউজ কৰি মোৰ মুখখন জিলিকি আছে and মই ভিডিওটো দিব আছিল 2টা বজাত আৰু এটা 2টা পাস হৈ আছে তো মই জলদিকে ভিডিওটো এডিট কৰি এপ্ৰুভেলৰ কাৰণে সেন্ড কৰো তাৰ পিছত মই কৈ আছো আপোনালোকক and finally মই ভিডিওটো এডিট কৰিলো and তিনিটা এক হৈছে মই 5 মিনিট আগতে এপ্ৰুভেলৰ কাৰণে দিছিলো and হিহঁতে কৈছে কি ভিডিওটো টেক্সট এড কৰিব লাগে সো মই হেতু এডিট কৰি আছো এটা দেন আফটাৰ দ্যাট I'll post a video ভাই কি কষ্ট বাট একোনে হে কষ্ট কাৰণে মই এইবিলাক প্ৰডাক্টস পাই যাও গাইস মই এটা ভিডিওটো এপ্ৰুভেলৰ কাৰণে পঠালো বলক এটা বাকি কেটা প্ৰডাক্ট চাও আমি Korean glass skin essence scrub এইটো this no poribi and this look at this তো মই তো এইটোৰ ভিডিও বনালো আৰু একচুয়ালি বহুত ভাল হয় তো এইটো জেল অকমান স্মেল আছে মই ইমান স্মেল থকা প্ৰডাক্ট প্ৰিফাৰ নকৰোঁ বাৰু কি ঠাণ্ডা লাগি
গৈছে একদম It's really hydrating good next চাও বলক আমি cream खुल जा छिम सिम सिम मैं बुझी नापाওঁ বিউটি প্ৰডাক্টছত স্মেল কিয় দিয়ে পাৰফিউম কিয় দিয়ে ও ৱাও কি সফট লাগিছে কি সফট মাই গড ইমান কি স্মুথ ও ভাই আৰু এইটো ফেচ পেকটো চাওঁ বলক টেক্সচাৰটো চাওঁ ও মাই গড মোক গোটেইকেইটাৰ যদি ভিডিঅ' বনাব দিলে হয় গোটেইকেইটাৰে ভিডিঅ' বনাই দিলোঁ হয় ইমানে ভাল লাগিছে মোৰ প্ৰডাক্টবোৰ ৱাও মই জীৱনত ফাৰ্ষ্ট টাইমৰ কাৰণে ফেচ পেক লগাম এণ্ড লাষ্ট বাট নট দ্য লিষ্ট ফেচ ৱাছ মই ভাবি আছোঁ এটা শ্বৰ্টছ বনাওঁ এইকেইটা মই ভাবি আছোঁ এটা শ্বৰ্টছ বনাওঁ এইকেইটা প্ৰডাক্টছেৰে এটা স্কিন কেয়াৰ ৰুটিন কি কয় গাইজ বনাব লাগে হয়নে নহয় আৰু মই স্ক্ৰাবৰ ৰিলটো মই ইনষ্টাগ্ৰামত পষ্ট কৰি দিছোঁ এজ ইউ কেন চি জাষ্ট গ' এণ্ড এংগেজ দেৰ অ'কে ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব কিন্তু অলদ' মোৰ ইনষ্টাত বেছি ফলোৱাৰ্ছ আছে আৰু ইউটিউবত কম ছাবস্ক্ৰাইবাৰ্ছ আছে বাট আই এম থিংকিং কি মই ইউটিউবত ভিডিঅ'ছ আনিম চ' প্লিজ আপোনালোকে জনাব যে ভিডিঅ'ছবোৰ কেনেকুৱা লাগিছে বা কি ভিডিঅ'ছ দিব পাৰোঁ এনেকৈ চ' ডেট আই অলছ' গেট টু ন' কি ভিডিঅ' বনাব লাগে এণ্ড আই উইল ট্ৰাই মাই বেষ্ট কি মই ইউটিউবত ভিডিঅ'ছ আনিম অ'কে টিল দেন বাই আৰু এইকেইটা প্ৰডাক্টছেৰে স্কিন কেয়াৰ ৰুটিনটো চাবৰ কাৰণে আপোনালোকে ৱেইট কৰিব ছাবস্ক্ৰাইব কৰিব চ' ডেট মই এইটো যেতিয়া পষ্ট কৰিম শ্বৰ্টছটো তেতিয়া আপোনালোকৰ ফোনত টেংকৈ বাচি যাব আৰু আপোনালোকে আহি যাব দৌৰি চাবৰ কাৰণে অ'কে বাই টিল দেন টেক কেয়াৰ গাইজ মই আকৌ আহি গ'লোঁ এটা কথা ক'বৰ কাৰণে যে মোৰ .NK মই বহুতকেইটা পাৰ্চেল পাই আছোঁ লাইক 3টা পাৰ্চেলছ আহিছে এতিয়ালৈকে চ' লেট মি ন' ইফ ইউ ৱান্ট টু চি দ্য আনবক্সিং ভিডিঅ' অফ .NK এজ ৱেল চাওঁ তাতে কি আছে অ'কে বাই